এবাৰ ইণ্ডিয়া এলায়েন্সৰ চৰকাৰ হ'ব। এই ইণ্ডিয়া এলায়েন্স চৰকাৰত শক্তিশালী বিভাগৰ মন্ত্ৰী হ'ব ৰকিবুল হুছেইন। ধুবুৰী লোকসভা সমষ্টিত অভিলেখ সংখ্যক ভোটত জয়ী হৈ কেন্দ্ৰীয় মন্ত্ৰীসভাত অন্তৰ্ভুক্ত হ'ব ৰকিবুল হুছেইন। এই দাবী কৰিছে পূব গোৱালপাৰা সমষ্টিৰ কংগ্ৰেছৰ বিধায়ক এ কে ৰশিদ আলম আৰু গোলকগঞ্জৰ বিধায়ক স্বাহান আলী চৰকাৰে। ইণ্ডিয়া মহাজোঁটে চৰকাৰ কৰিব, ৰাহুল গান্ধী প্ৰাইম মিনিষ্টাৰ হ'ব। আৰু যদি ৰাহুল গান্ধী প্ৰাইম মিনিষ্টাৰ হয়, আমাৰ অসমৰ পৰা দুজন শক্তিশালী মন্ত্ৰী হ'ব, ৰকিবুল হুছেইন ডাঙৰীয়া আৰু গৌৰৱ গগৈ ডাঙৰীয়া। তো সেই হিচাপত মাইনৰিটিৰ পৰা অসমত নিশ্চিতভাৱে এজন মন্ত্ৰিত্ব দিব, আৰু সেই মন্ত্ৰিত্বটো কেন্দ্ৰীয় মন্ত্ৰিত্ব সেইটো ই পাব। আমাৰ মাননীয় শ্ৰী ৰকিবুল হুছেইন চাহাবে পাব বুলি আমাৰ লগতে ৰাইজৰ দৃঢ় বিশ্বাস। এক গুলিত দুই চিকাৰ। ধুবুৰীত ৰকিবুল হুছেইন সফল হোৱাৰ লগে লগে সংসদীয় ৰাজনীতিত বাট মুকলি হ'ব পুত্ৰ তানজিন হুছেইনৰ। ধুবুৰীত ৰকিবুল হুছেইন সাংসদ হ'লে চামগুৰি বিধানসভা সমষ্টিত উপ নিৰ্বাচন অনুষ্ঠিত হ'ব, আৰু এই উপ নিৰ্বাচনত কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে ৰকিবুল হুছেইনৰ পুত্ৰ তানজিন হুছেইনে বিধানসভালৈ নিৰ্বাচিত হ'ব। এই মন্তব্য কৰিছে বিধায়কদ্বয় এ কে ৰশিদ আলম আৰু স্বাহান আলী চৰকাৰে। নিশ্চিতভাৱে তাৰ প্ৰাপ্য, তাক যদি দলে বিবেচনা কৰে নিশ্চিতভাৱে মই ভাবোঁ ইয়াত কোনো অপৰাধ নাই। আৰু সি বহুত ডাঙৰ ঘটনা, তানজিলৰ কথা কৈছোঁ মই, নিশ্চিতভাৱে সি জিকি আহিব, তাক কোনেও ৰুধিব নোৱাৰে। যেতিয়া সাংসদ হ'ব, সাংসদৰ প্ৰতি বিধায়ক হ'ব নোৱাৰে, এইটো কেতিয়াও গ্ৰহণযোগ্য নহয়। এক্সপিৰিয়েঞ্চ হৈছে তেওঁৰ, গতিকে তেওঁ যেতিয়া বিধায়ক হ'ব, তেওঁক সেই প্ৰতিনিধি হোৱাৰ পিছত এই সমষ্টি প্ৰতিনিধিত্ব কৰাৰ কাৰণে তাৰ একেবাৰে সহজ হ'ব। সদ্য সমাপ্ত লোকসভা নিৰ্বাচনত ধুবুৰী আসনত অৱশ্যে ফ্ৰণ্ট ফুটত আছে ৰকিবুল হুছেইন। বদৰুদ্দিন আজমলক পৰাস্ত কৰি ধুবুৰীৰ পৰা ৰকিবুল হুছেইন সাংসদ হ'ব বুলি ৰাজনৈতিক মহলত গুণা কথা চলি আছে। কেমেৰা পাৰ্চন প্ৰভাত সিঙৰ সৈতে বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। চৰকাৰ হ'ব। এই ইণ্ডিয়া এলায়েন্স চৰকাৰত শক্তিশালী বিভাগৰ মন্ত্ৰী হ'ব ৰকিবুল হুছেইন। ধুবুৰী লোকসভা সমষ্টিত অভিলেখ সংখ্যক ভোটত জয়ী হৈ কেন্দ্ৰীয় মন্ত্ৰীসভাত অন্তৰ্ভুক্ত হ'ব ৰকিবুল হুছেইন। এই দাবী কৰিছে পূব গোৱালপাৰা সমষ্টিৰ কংগ্ৰেছৰ বিধায়ক এ কে ৰশিদ আলম আৰু গোলকগঞ্জৰ বিধায়ক স্বাহান আলী চৰকাৰে। ইণ্ডিয়া মহাজোঁটে চৰকাৰ কৰিব, ৰাহুল গান্ধী প্ৰাইম মিনিষ্টাৰ হ'ব। আৰু যদি ৰাহুল গান্ধী প্ৰাইম মিনিষ্টাৰ হয়, আমাৰ অসমৰ পৰা দুজন শক্তিশালী মন্ত্ৰী হ'ব, ৰকিবুল হুছেইন ডাঙৰীয়া আৰু গৌৰৱ গগৈ ডাঙৰীয়া। তো সেই হিচাপত মাইনৰিটিৰ পৰা অসমত নিশ্চিতভাৱে এজন মন্ত্ৰিত্ব দিব, আৰু সেই মন্ত্ৰিত্বটো কেন্দ্ৰীয় মন্ত্ৰিত্ব সেইটো ই পাব। আমাৰ মাননীয় শ্ৰী ৰকিবুল হুছেইন চাহাবে পাব বুলি আমাৰ লগতে ৰাইজৰ দৃঢ় বিশ্বাস। এক গুলিত দুই চিকাৰ। ধুবুৰীত ৰকিবুল হুছেইন সফল হোৱাৰ লগে লগে সংসদীয় ৰাজনীতিত বাট মুকলি হ'ব পুত্ৰ তানজিন হুছেইনৰ। ধুবুৰীত ৰকিবুল হুছেইন সাংসদ হ'লে চামগুৰি বিধানসভা সমষ্টিত উপ নিৰ্বাচন অনুষ্ঠিত হ'ব, আৰু এই উপ নিৰ্বাচনত কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে ৰকিবুল হুছেইনৰ পুত্ৰ তানজিন হুছেইনে বিধানসভালৈ নিৰ্বাচিত হ'ব। এই মন্তব্য কৰিছে বিধায়কদ্বয় এ কে ৰশিদ আলম আৰু স্বাহান আলী চৰকাৰে। নিশ্চিতভাৱে তাৰ প্ৰাপ্য, তাক যদি দলে বিবেচনা কৰে নিশ্চিতভাৱে মই ভাবোঁ ইয়াত কোনো অপৰাধ নাই। আৰু সি বহুত ডাঙৰ ঘটনা, তানজিলৰ কথা কৈছোঁ মই, নিশ্চিতভাৱে সি জিকি আহিব, তাক কোনেও ৰুধিব নোৱাৰে। যেতিয়া সাংসদ হ'ব, সাংসদৰ প্ৰতি বিধায়ক হ'ব নোৱাৰে, এইটো কেতিয়াও গ্ৰহণযোগ্য নহয়। এক্সপিৰিয়েঞ্চ হৈছে তেওঁৰ, গতিকে তেওঁ যেতিয়া বিধায়ক হ'ব, তেওঁক সেই প্ৰতিনিধি হোৱাৰ পিছত এই সমষ্টি প্ৰতিনিধিত্ব কৰাৰ কাৰণে তাৰ একেবাৰে সহজ হ'ব। সদ্য সমাপ্ত লোকসভা নিৰ্বাচনত ধুবুৰী আসনত অৱশ্যে ফ্ৰণ্ট ফুটত আছে ৰকিবুল হুছেইন। বদৰুদ্দিন আজমলক পৰাস্ত কৰি ধুবুৰীৰ পৰা ৰকিবুল হুছেইন সাংসদ হ'ব বুলি ৰাজনৈতিক মহলত গুণা কথা চলি আছে। কেমেৰা পাৰ্চন প্ৰভাত সিঙৰ সৈতে বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।